প্ৰভাখুৰী জুহাললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকৰ ওচৰলৈ এটা মাছৰ ৰেচিপি আনিছোঁ। সেয়া হৈছে বাহু মাছৰ সৈতে খুতৰা শাকৰ সৰিয়হ দি চৰচৰি। এয়া আধা কেজি বাহু মাছ ল'লোঁ, ধুই পখালি ল'লোঁ আৰু। তাৰপিছত এয়া খুতৰা শাক, সকলোৱে চিনি পায় খুতৰা শাক। খুতৰা দুই তিনিবিধমান আছে, এবিধ কাঁইট থকাবিলাক হাতী খুতৰা বুলি কয়, এইটো জাতি খুতৰা বুলি কয়। এয়া মছলা হিচাপত শাকত বেলেগ হেৰি নিমিলে মিঠি গুটি কেইটামান লৈছোঁ। তাৰপিছত আদা আৰু নহৰু এটা পেষ্ট বনাই ল'লোঁ, এটা কেঁচা জলকীয়া ল'লোঁ আৰু তিনিটা বিলাহী ল'লোঁ। আৰু এই সৰিয়হ, বগা সৰিয়হ তিয়াই থৈ দিছিলোঁ, এতিয়া ধুনীয়াকৈ ধুই পখালি চাফাকৈ ল'লোঁ আৰু এইটো পিচিব লাগিব। চাই থাককচোন আপোনালোকে কেনেকৈ বনাম। এতিয়া শাকখিনি ধুনীয়াকৈ ধুই পখালি পেলাই এয়া কুটি ল'লোঁ। তাৰপিছত সৰিয়হখিনিও এয়া পিচি ল'লোঁ, বিলাহীখিনি কুটি ল'লোঁ, জলকীয়া ফালি ল'লোঁ। এতিয়া মাছখিনি ভাজো আৰু নিমখ হালধিখিনি সানি লৈ বনাওঁ আৰু। এয়া মেথি গুটিকেইটা তেলত দি ল'লোঁ। তাৰপিছত আদা নহৰু পেষ্টটো দিছোঁ। এয়া অকণমান ৰংচুৱা হৈছে, এতিয়া জলকীয়াটো দি দিছোঁ খালি পৰা। তাৰপিছত এয়া বিলাহী কুটাখিনি দিলোঁ, এয়া অকণমান ভাজিব লাগিব। মাছ আনিলে সাধাৰণতে আমাৰ অসমীয়া মানুহবিলাকে সদায় টেঙাৰ লগতেই খায়, সেইকাৰণে টেঙাৰ লগতেই মই শাকজাতীয় বস্তুবিলাক টেঙা দিহে বনাওঁ, বাকী বেলেগ মছলা নিদিওঁ। এতিয়া এই বিলাহীখিনি গলিছে, এতিয়া এয়া পিচি থোৱা সৰিয়হৰ পেষ্টটো মই দি দিওঁ এতিয়া লাহেকৈ। বেলেগ টেঙাও দি খাব পাৰে যি টি টেঙা, কিন্তু এই বিলাহীটো বেছি ভাল লাগে শাকৰ লগত, খুতৰা শাকৰ লগত বিলাহী বেছি ভাল লাগে আৰু খায়। এতিয়া সৰিয়হখিনি ভজা হৈছে, এতিয়া হালধি গুড়ি অলপমান দিওঁ, নিমখখিনিও দি দিছোঁ এতিয়াই, এতিয়া অকণ ভাজিব লাগিব। মছলাখিনি এতিয়া পানীটো কমিছে, এতিয়া শাক দিব পাৰোঁ। শাকখিনি এতিয়া ভাজি থাকিব লাগিব অলপ নবহালৈকে। খুতুৰা শাকটোৱেও মানুহৰ হিমগ্ল'বিনৰ কাৰণে বহুত ভাল, সেউজীয়া শাক পাত ভালেই বাৰু হিমগ্ল'বিনৰ কাৰণে, খুতুৰা শাকটো বহুতো ভাল।
খাবলৈ ভাল লাগে। এতিয়া ঢাকনাখন মাৰি থওঁ। ঢাকনখন মাৰি থৈ দিলোঁ, অলপ পিছত আকৌ লৰাব লাগিব। পানী দিব হৈ গ'ল, এতিয়া পানী ঢালি দিওঁ। আচলতে শাকৰ আঞ্জাবিলাক অকণমান মাছ দিলে অকণমান পনীয়া হ'ব লাগে। মাছ দিব পৰা হ'ল আৰু। এতিয়া মাছখিনি ঢালি দিছোঁ। মাছখিনি সিজক অলপমান। সময় এতিয়া ঢাকোন মাৰি থৈ দিম। নমাবৰ হৈ গ'ল, এতিয়া নমাই দিওঁ। কি সুন্দৰ কালাৰ হৈছে, খাবলৈ বহুত ধুনীয়া হয় এনেকৈ। আপোনালোকে খাই চাবচোন কোনোবাদিনা সৰিয়হ দি। এনে চবেই খায় বাৰু খুতুৰা শাকৰ লগত মাছ, সৰিয়হ দি বহুতেও নেখায়। আপোনালোকে খাই চাবচোন, বেলেগ এটা সোৱাদ লাগে। আপোনালোকে আজি মোৰ ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।